মঙ্গলবাৰে নিশা কলিয়াবৰৰ মিছাৰক্ষীয়ে গোপন সূত্ৰৰ পমখেদি কলিয়াবৰৰ হাতীগাঁও বাগানৰ পৰা এখন পালছৰ মটৰ চাইকেল সহ দুই গভাই চোৰক আটক কৰিবলৈ সক্ষম হয়। মিছাৰক্ষীয়ে জনোৱা অনুসৰি দুই গভাই চোৰ ক্ৰমে জিয়াপুৰ আলী আৰু গৌতম দলে দুয়ো বোকাখাটৰ পৰা চুৰি হোৱা AA05N4260 নম্বৰৰ এখন পালছৰ 150 মটৰ চাইকেল বিক্ৰী কৰাৰ যুঁজা চলাই থকা খবৰ লাভ কৰে। লগে মিছা আৰক্ষীয়ে মটৰ চাইকেলখন ক্ৰয় কৰাৰ বাবে গ্ৰাহকৰ ভেগ ধৰি দুই চোৰৰ লগত কথা পাতি অতি কৌশলেৰে আটক কৰিবলৈ সক্ষম হয়। লগতে উদ্ধাৰ হয় AA05N4260 নম্বৰৰ এখন পালছৰ 150 মটৰ চাইকেল। বৰ্তমান দুই চোৰক সোধপোছ অব্যাহত ৰাখিছে মিছা আৰক্ষীয়ে। কলিয়াবৰৰ পৰা হৰ্ষজ্যোতি বৰা ৰিপৰ্ট PI News।